মন্ত্রী মহোদয়, এয়া কি করিলে আপুনি? কিহৰ বাবে এই কাম করিলে আপুনি মন্ত্রী মহোদয়? কি বিচাৰি এনে গৰহিত কাম করিলে আপুনি? হয়, আমি আপোনাকে প্রশ্ন কৰিছো সর্বশক্তিমান হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, কিয় আপুনি এনে দুষ্কার্য করে বারে বারে? আপুনি এজন প্রবল প্রতাপী মন্ত্রী, আপনার লগত আছে ধনবল, জনবল আৰু আছে ক্ষমতার বল, তাতোকৈ ডাঙৰ শক্তির অধিকারী আপুনি, আপনার মগজুর বল, অতি তীক্ষ্ণ বুদ্ধি সম্পন্ন মানুষ আপুনি। ইমানবোৰ শক্তির অধিকারী হৈও আপুনি বারে বারে উজুতি খায় কিয়? এয়া কিয় হয় মন্ত্রী ডাঙরিয়া? আমি জানো অসমৰ ৰাইজে জানে আপোনাৰ এটা সপোন আছিল আৰু আছে, আৰু সেই সপোন পূৰাবলৈ চেষ্টা কৰিয়ে আপুনি 15 বছৰীয়া স্থান এৰি মিলিত হ'ল ধৰ্মৰ নামত ৰাজনীতি কৰা শ্ৰেণীটোৰ লগত। কিন্তু আমি জানো সেয়া আপোনাৰ জাতিপ্ৰেমী মনটোৰ পৰিপন্থী। কিন্তু এখন চকী, এটা বিশেষ পদবীৰ লোভে আপোনাক আপোনাৰ ভিতৰৰ মানুহটো ক'ৰবাত যেন লুকুৱাই পেলাইছে। হয়, আপুনি সেইখন চকীৰ বাবে উপযুক্ত ব্যক্তি বুলি বহুতেই ভাবে। অসমৰ বহু লোকে আপোনাক সেই চকীত বহাটো কামনা কৰে, কিন্তু সেই বুলিয়ে আপুনি গুৰু গোসাঁই নামানি যি টি কৰিব সেয়া অসমৰ ৰাইজে মানিব বুলি আপুনি ভাবিছে কিয়? কংগ্ৰেছ AYDFৰ মিত্ৰতাত আপুনি যে শংকিত সেয়া প্ৰমাণ হৈছে আপোনাৰ কৰ্মত। আপুনি কুকাত মিছা কথা এটাক সঁচা কৰিবলৈ গৈ কিয় নিজকে লজ্জিত কৰিলে? ফেচবুকে আপোনাৰ দ্বাৰা প্ৰচাৰিত AYDFৰ সমৰ্থকসকলে শিলচৰ বিমানবন্দৰত পাকিস্তান জিন্দাবাদ ধ্বনি দিয়া বুলি আপুনি কৰা প্ৰচাৰক ফেক চেক বুলি কোৱা কথাত আপোনাৰ নাকটো থাকিল ক'ত? আপুনি বাৰু লাজ পাইছেনে ডাঙৰীয়া? চিহ চিহ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি লাজ নেপালেও অসমবাসীয়ে বৰ লাজ পাইছে। এজন অসমীয়াই কেৱল মুখ্যমন্ত্ৰী চকীখনৰ লোভত জাতীয় সত্তা ঐক্য সংহতি নাগপুৰীয়াৰ ওচৰত বিক্ৰী কৰি জাতি ধ্বংস কৰাৰ যি নিকৃষ্ট পন্থা অৱলম্বন কৰিছে সিয়েই আমাক বিশ্ববাসীৰ সন্মুখত লজ্জিত কৰা নাইনে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, এটা কাহিনী ক'ব বিচাৰিছোঁ আপোনাক। এসময়ত আপুনি কংগ্ৰেছী আছিল, আপোনাৰ দলৰে প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে কোৱা এষাৰ কথা আপোনালৈ আগবঢ়োৱা হ'ল। নটৱৰলৰ কথা আপুনি নিশ্চয় জানে। দুৰ্ধৰ্ষ মাফিয়া নটৱৰলক ধৰিবলৈ ভাৰত চৰকাৰে তেওঁ মূৰৰ মূল্য হিচাপে বহু টকা ঘোষণা কৰিছিল, কিন্তু বহু কষ্ট কৰিও তেওঁক ধৰিব পৰা নাছিল। অৱশেষত নটৱৰলক ধৰিবলৈ সক্ষম হৈছিল আৰক্ষী। জেলত স্বয়ং প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে দেখা কৰিব গৈছিল নটৱৰলক। তেতিয়া ইন্দিৰা গান্ধীয়ে নটৱৰলক ভৰিৰ পৰা মূৰলৈকে চাই কৈছিল, তোমাৰ মগজু যদি দেশৰ ভাল কামৰ বাবে ব্যৱহাৰ কৰিলাহেঁতেন তেন্তে মোৰ দেশে বহুত আগুৱাই যাব পাৰিলেহেঁতেন। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আজি সেই কথাৰ পুনৰাবৃত্তি কৰিব লগা হৈছে বুলি অনুভৱ কৰিছে অসমৰ ৰাইজে। হিন্দু মুছলমান জাতি জনগোষ্ঠীৰ মাজত বিভেদ সৃষ্টি কৰি আপুনি সফল হ'ব সেই সপোন পৰিহাৰ কৰক। ধৰ্মৰ নামত ৰাজনীতি কৰি আপুনি সমাজত বিষবাষ্প বিয়পাই সফল নহয় কেতিয়াও। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, উপৰোক্ত কথাবোৰ আমি কোৱা নাই, কৈছে অসমৰ ৰাইজে। উল্লেখ্য যে AYDFৰ সমৰ্থকে শিলচৰ বিমানবন্দৰত পাকিস্তান জিন্দাবাদ বুলি ধ্বনি দি মৌলানা বদৰুদ্দিন আজমলক আদৰা বুলি যি প্ৰচাৰ কৰি ফেচবুকৰ ৰুখৰ বলি হ'ল অসমৰ বহু বল্কি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ব্যুৰো ৰিপৰ্ট, এনিটাইম 24।